Jitu tutorial Jhumoor papon গানটোৰ লাইভ ভাৰ্চনটো তো এটা লিংক পাৰ্ট আছে তো সেই পাৰ্টটো বহুত ৰিকুৱেষ্ট আছে সো মই হেতু আজি লৈ আহিছোঁ বেছি দিন নকৰো তো স্টাৰ্ট কৰিছোঁ গানটো আছে আমাৰ ই মেজৰত ফাৰ্ষ্ট 12 নম্বৰ ফ্ৰেটৰ পৰা স্টাৰ্ট হ'ব আৰু নোট কেইটা মই কৰিছোঁ বি তাৰপিছত জি শাৰ্প সেকেন্ড ষ্ট্ৰিং তাৰপিছত এফ শাৰ্প থাৰ্ড ষ্ট্ৰিং 11 নম্বৰ ফ্ৰেট তাৰপিছত ই এইখিনি বস্তু একেলগে যাব বি এ শাৰ্প সৰি জি শাৰ্প বি জি শাৰ্প এগেইন বি জি শাৰ্প তাৰপিছত এফ শাৰ্প তাৰপিছত ই এগেইন এফ শাৰ্প আৰু ই এইকেইটা নতে এইটো বজাতে ইয়াত ইটো লাষ্ট মডুলেশ্যন কৰিলে হ'ল তাৰপিছত ফ'ৰ ষ্ট্ৰিং চি চি again বি ফ'ৰ ষ্ট্ৰিং তাৰে বজাই আছোঁ চি শাৰ্প বি চি শাৰ্প বি হ'ল তাৰ নেক্সট পাৰ্টটো আছে এনেকৈ এই বজাইছোঁ ই 14 নম্বৰ ফ্ৰেট তাৰপিছত 30 নম্বৰ ফ্ৰেট জি শাৰ্প থাৰ্ড ষ্ট্ৰিং তাৰপিছত বি 14 নম্বৰ ফ্ৰেটটো আৰু 30 নম্বৰ ফ্ৰেটটো যি দুটা ষ্ট্ৰিং আছে 4 আৰু থাৰ্ড ষ্ট্ৰিং এই দুটা আমি প্লাম কৰি মানে মিউট কৰি ৰাখিছোঁ মিউট কৰি বি নটটো 1 টোন পুল কৰিছোঁ তাৰপিছত 1 টোন পুল কৰি ইৰ পৰা এফ শাৰ্পলৈকে স্লাইড ইৰ পৰা এফ শাৰ্পলৈকে স্লাইড কৰি এফ শাৰ্প আৰু ই তাৰপিছত চি শাৰ্প আৰু বি তাৰপিছত নেক্সট তাৰপিছত এই পৰ্চনখিনি আছে সব মিউট কৰি ৰাখি আছোঁ এই প্লামেদি মিউট কৰিছোঁ ইয়াত ব্ৰিজত প্ৰথম নোট দুটা বি আৰু ই ফ'ৰ ষ্ট্ৰিং বি আৰু থাৰ্ড ষ্ট্ৰিং ই এই দুটা নোট নেক্সট এফ শাৰ্প 1 টোন স্লাইড এফ শাৰ্পৰ পৰা জি শাৰ্পলৈকে স্লাইড কৰি ই লৈকে থাৰ্ড ষ্ট্ৰিঙত বজাইছোঁ নেক্সট এ মেজৰটো বজাই ই তাৰপিছত চি শাৰ্প তাৰপিছত ই এই তিনিটা নোট মিউট কৰিছোঁ এইফালে মিউট কৰি আছোঁ চি শাৰ্পৰ পৰা ই লৈকে স্লাইড এগেইন আকৌ সেই আগৰ পৰ্যন্তই নেক্সট ফ্ৰেজটোত এফ শাৰ্পৰ পৰা আমি যিহেতু এইটো কৰিছিলোঁ এইটো কৰিব নালাগে এবাৰ এফ শাৰ্পৰ পৰা জি শাৰ্পলৈকে স্লাইড কৰি জি শাৰ্পৰ পৰা নেক্সট বি নটটোলৈকে থাৰ্ড ষ্ট্ৰিঙতে বজাই আছোঁ বাকী এই মেজৰ বজাৰ পজিশ্যনটো একে থাকিব বাকী ই মেজৰত যিটো বস্তু বজাই আছোঁ সেইটো বস্তু চেঞ্জ হৈ আছে ই মেজৰত বজাটো চেঞ্জ হৈ আছে সেইটো আমি প্ৰথমতে বজাইছোঁ প্ৰথম ফ্ৰেজটো আছে এনেকৈ এই এটা নেক্সট এ মেজৰ দি নেক্সট এগেইন এইটো আহিল ছেকেণ্ড পাৰ্চনটোত বি নটটোলৈকে জি শাৰ্পৰ পৰা বি নটটোলৈকে স্লাইড তাৰপিছত নেক্সট এইখিনি বস্তুৱে ডাবল ৰিপিট কৰি বজাই আছে মই এবাৰ শ্ল'টো বজাই দিছোঁ
লাষ্ট যেতিয়া বজাবা তেতিয়া কৰ্ডটো কৰ্ড বজাব নালাগে নেক্সট ই নটটোত হোল্ড কৰিলে হ'ল তো এইখিনি আছে আজি তো বহুত গৰম ফেন চেন ইউজ কৰিব পৰা নাই ফেনখন দিলে বহুত সাউণ্ড হৈ যায় সো ফেনখন দিব পৰা নাই বহুত গৰম তো নেক্সট ইণ্টাৰলিউড এটা আছে ইণ্টাৰলিউডটো নেক্সট ক্লাছত মই দি আছোঁ থ্যাংকস ফৰ ৱাচিং হেভ এ নাইস ডে